वेलकम बैक टू माय चैनल एतिया राती बाजिसे 7:30 बजा आरो मय एतिया भाबिलु कि रेसिपी एटा बनाम आरो आपनालोखौ देखम कि रेसिपी बनाम आजै हरु मास लैसिले कावे मास आरो कावे मासर लगत म केना कोनि बनायसे हेखिनि साइगो थाखखसन आरो लगते मायु बनाबो आपनालके देखि गय थाकिबो गतिके साबोल एतिया मय लैलैसु हरियो केतामान लगते दिसु जलकिया केसा जलकिया केतामान আৰু এতিয়া এড কৰিছোঁ ৰসুন কেফুটা লগতে দিছোঁ বিলাহী এটা আৰু এইখিনি এতিয়া ধুনীয়াকৈ পেষ্ট বনাই ল'ম। এয়া এনেকুৱা ফৰ্মেট হৈ গৈছে। এতিয়া মাছখিনি ধুনীয়াকৈ হালধি সানি লৈছে, এখন কেৰাহী পাতি দিলোঁ আৰু তাতে তেল অকণমান দি দিছে আৰু এইখিনিতে এনেকৈ কৰি দিছে যাতে কেৰাহীটো তেলখিনি লাগি যায়। তাৰপাছত এতিয়া মাছখিনি ফ্ৰাই কৰি লৈছে আৰু মাছখিনি ফ্ৰাই কৰি থকা ইমানকৈ দেখুৱাই নাথাকোঁ যিহেতুকে চবে জানে আৰু। আৰু এতিয়া এই পেষ্টখিনিতে ৰেড চিলি, হালধি আৰু নিমখ দি লৈছে আৰু চাই গৈ থাকক এতিয়া। আৰু এইখিনি ফ্ৰাই কৰা হৈ গ'ল, একেখন কেৰাহীতে তেলখিনি দি ল'লে। তাৰপাছতে এয়া যিখিনি পেষ্ট কৰি থৈছিলে সেইখিনি ইয়াতে ভাজি লৈছে। এইখিনি এতিয়া ভাজি থাকিব, এনেকুৱা ফৰ্মেট এটা হৈ নোযোৱালৈকে ভাজি থাকিব লাগে। আৰু অকণমান দেৰি শুকুৱাই লোৱাৰ পাছতে ইয়াতে মিক্সি জাৰটোত পানী মিক্স কৰি থৈছিলে সেইখিনি ইয়াতে দি দিছে আৰু বেছি পানী ইয়াতে এড কৰা নাই। আপোনালোকে চাই গৈ থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ। এতিয়া ফ্ৰাই কৰি থকা মাছখিনি ইয়াতে দি দিছে এটা এটাকৈ আৰু এইখিনি এতিয়া অকণমান লৰাই দিছে যাতে মিহল খাই যায়। অকণমান দেৰি ৰখাৰ পাছত, উতল অহাৰ পাছত এয়া ঢাকি দিয়া হৈছে। উতল অহাৰ পাছত এনেকুৱা ফৰ্মেট এটা হৈ গৈছে আৰু এইখিনি এতিয়া খাবলৈ ৰেডি হৈ গ'ল। আশা কৰিছোঁ আজিৰ ৰেচিপিটো আপোনালোকৰ খুবেই ভাল লাগিলে, কিয়নো বহুতেই ইজি এটা ৰেচিপি হয় আৰু টেষ্টি। গতিকে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, লগতে যিসকল নতুন ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব। থেংক ইউ ছ' মাছ।